বয়সত মই থাকি গান নামে বলিছিলে হেৰে বয়সত মই এতিয়া সেইখিনি পইচা মই বিহুলে গোটাই থৈছো গোটেই গখিয়ালক মদ খাবলে বহুত দিনৰ মই চেনেলটোলৈ আপোনালোকক আজি এণ্টাৰটেইনমেণ্টৰ ভিডিঅ' এটা আগবঢ়াইছোঁ আপোনালোকে ভিডিঅ'টো চাব ভাল পাব বা হাঁহি হাঁহি পেট বিষাই যাব শেষলৈ চাব তাৰ কাৰণে চাব চাব ভিডিঅ' চাব ভিডিঅ' চাব বাই বাই যাওঁগৈ যিটোকে বিয়া পাৰিব যে সি যদি উঠিব আমি তাই অ' বৌ জিতুৱাই কেতিয়া চুটি পাব বৌ এই জিতু গালত চেণ্ড কৰি দিম দেই ৰ অঁ সেইটো বয়সত মই হাৰি গৈ আছোঁ যিটো বয়সত তুমি বন্ধুক লব লাগিছিলে সেইটো বয়সত নাই যোগালি পইচা লাগে গেলা পইচা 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 কিমান লাগে এই নহয় আচলতে পইচা নালাগে দেই যিটো বয়সত তই ৰেণ্ডা মাৰিব লাগিছিলে সেইটো বয়সত ৰেণ্ডা মাৰিছ নেকি ৰেণ্ডা মাৰিছো সেইটো বয়সত মই থাকি কেনে ৰেণ্ডা মাৰিব লাগিছিলে সেইটো বয়সত মই এতিয়া ঘৰতে হাঁহি চোৱা গেল অসম চৰকাৰে পানী পানীও পৰা মানুহক পানী দিছিলে খাবলে কিন্তু একদম মানে আজি ৰাস্তাদি মানে পুৰা পাইপ দিছিলে হা পানী দমকল দিছিলে কিন্তু তাৰ অৱস্থা এইবোৰ কি হ'ল ফুটা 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 এইবোৰ চৰকাৰে এইবোৰ কোনো নাচাই নেকি ডাইৰেক্ট পইচা দি দিছে যে এইবোৰ বনাবলে ভাঙিব লাগে ভাঙিব লাগে ভঙাৰ নকওঁ বাৰু আমি কিন্তু এইটো কামটো সম্পূৰ্ণ কৰিব লাগে ন এতিয়া কেলা কি সোমাব ইয়াত ধৰা হাত বাঢ়ি আৰু কোন সোমায় ঠিক কৈছা তুমি এডোখৰ লেটিনত দিব ল'লে ইয়াৰ পৰা ইয়ালৈকে লেটিনত দিলে আৰু এইটো বিদ্যুৎ বিভাগক এটা অনুৰোধ কৰিছো এইবোৰ মানে চাফ চিকুণ কৰিব আহিব লাগে পুৱা পাত চাত হৈ গৈছে তাত বিদ্যুৎ বিভাগক মানে আমাৰ এইটো পানী তোলাৰ আমাৰ য'ত বিদ্যুৎ বিভাগ আছেতো ইয়াত আহি কেনে চফা কৰিব লাগে চাফ চিকুণ অলপ কৰিব লাগে ইমান কেলা নজনা নজনা জনা মানুহ আছে নেকি কেলা পৃথিৱীত প্ৰতিখন গাড়ীতে এখন এখন ভাই আছে স্কুটি চলাই যাওঁ নাই নাই অঁ ঠিকেই আছে কলেজত আছিলো বহুত এইখন টুকটুকি আহি গ'ল চাৰ নাম লে চেতান হাগিল ছোৱালী মহিমা আৰু বতৰ মহিমা একো গম পোৱা গম পোৱা নাযায় কেলে আমি অথনি ফিল্ড থাকোঁতে একদম ৰদ দিছিলে হা এতিয়া আকৌ কেলে ডায়েৰিয়া পাইছে এখন মহিমা বহুত টান বুজিবলৈ আজি ভিডিঅ'টো মন নাই অকলে আজি ভিডিঅ'টো অকলে কে কে এণ্টাৰটেইনমেণ্ট কে কে এণ্টাৰটেইনমেণ্ট কুকুৰ বিষয়ে কিবা এটা কৈ দিয়া কোনো কাম কুকুৰ মৰিব এতিয়া কেনেকৈ গাখীৰ দিলে মিলে লাইভ জিন্দগী এতিয়া মোক চা কোনো ফোন নকৰে হেৰি নকৰে দেই আমি আৰাম জীৱনধনে আহি দাদা কোনে কি কৰিব এতিয়া আমাক আমি কাৰোবাক হাই বুলি দিলেও আমাক গালি পৰা মন নাই যে তই কেলে হাই দিছ
তুমি কল গসা ভিডিও কলিং কোয়া তুমি কি খাসা ভিডিও কলিং কা এই সব কেলা এই সব মই না রে ভাই আদি ফিল ফিল রে তো কাম কইছ না কোনো ভাই কইছ রে এরা ওই সাওলাইলে গরম হল সমুদ্র সমুদ্র ভাগবলে ফোনটা কইম ইটা ভগবান নাম লৈছে ভকলু কাকদি ভকলু কাকদি ভকলু কাকদি আর হি কি হয় ভকলু কাকদি হি গে কোর আছ এ বিদুটা কেলা লারা ইলটা বড় বলিছ না নো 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 আরে ভাই তো বুঝি পা না কোনটো কি জান না এত গুণারিব আছে মন্দীপ আছে টকলা আছে অকনি আছে হিমান্ত আছে হিরাট আছে বেলি আছে মই আছে দেই যে আমি এনে ভাবিছ ইলটা বনাম বলিছ না তো আক কোর আছ কত রে আমি নামত নাই তো ধরবা ইনশাআল্লাহ মন নাই ও কালা রিল টু টু হেভি রিল টু ট্রেন্ডিং কথা হাই কইছ হ্যালো তো ইল তো ট্রেনিং কইছ না আরো কথা সেটা হল ছোট হই গেল হ না তো ছোট মানে চিনি পাই হ না তো আর পুরো বনাম লই আমি চিনি পাবলে মানে মানুহ রিল হের কেলা কা তু রিল দব মাছান মাছান নপুরাকে মা বনা দে হেনকা খন রিল খন এডি কইলাম না হেনকা নহয় এবা আর বেলে তো তু মাছা নে মারা এনেকে মা করাং দে কি হই কার তো কে গান্ডু ভালো স্পষ্ট জানো নো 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 কি মস্তি তাহলে আমার তো হাই পেনশন খুল দিয়া নাকি সালিয়া সালিয়া পেনশন খুল দিয়া নাকি মহিমা আর বটম মহিমা বুঝি পড়ে চাকো একলা রড লাসে কো বখন লাসে একলা কো বুঝি পাই সরি মহিমা কসু তো সোয়ালি মহিমা বুঝি পাই নি সোয়ালি মহিমা আর বটম মহিমা একলা বুঝবো নাই কারণ এটা আমি অনিবার বখন দিয়া বখন না দিয়া রড দিয়া যা বখন দিতে গেলা আ কা কোন হওয়ার কারণে বখন দিলে হ্যাঁ কোন হওয়ার কারণে বখন দিলে না না হ্যাঁ ভাই বস ভিডিও দিলু কইলি হ্যাঁ ইনস্টাগ্রাম রিল দু দিলে পরে কেন কইলি মানুহ ভাল মানুহ পকা খব বিচাৰে ফুলদানি বিচাৰে আগফালে ফুলদানি ৰং দিওঁ চালিয়া চালিয়া নকৰা গিল চিল বিচাৰে আৰু এইবোৰ ৰিল বনাই আনো অ এজন পঠাল যায় ৰিল বনাব ৰিল বনোৱা মানুহ মানে কি বিচাৰি থাকে ৰিল বনোৱা লাগে পকা হৈ যাবি আমি পকা হৈ যাবি এতিয়া ওলাই আহিবলৈ মানে ৰিল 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 বনাই দে ৰিল দিবে ৰিল ৰিল বনোৱা ল'ৰা এটা লগ পাইছিলোঁ আমি হেৰি লিখা টি টি এছ তিনিচুকীয়া ল'ৰা মই মোক নামাৰে খেলা ঘৰত ৰিল চিল বনাবলৈ ঘৰত একদম পুৰা কি বুলি কয় সহযোগ কৰা নাই কি বুলি কয় নাই কিয় বুলি কয় যে ভিডিঅ' বনাই মোক বহুত সহায় কৰে বুলি কয় ঘৰ পৰিবাহী বুলি কয় যে তেনেকুৱা ধৰণৰ ছাপৰ্ট কৰে ছাপৰ্ট কৰে ইংলিছত ছাপৰ্ট কৰে
আজি তো সব আছে অকলে জুতা জোনে জুতা থাকি গেল তো কি বনাই ভিডিও বনাইছ নেকি ভাত অনুভৱ হৈছে কত বাল্য বিবাহ কৰি পিনে পলাই পলাই আছে তো যাবি চাগে নেকি দাউত হৈ গৈছে সমন্দ্ৰ প্ৰতি নাম আহিলে নাই নাহা ন ওঠৰ বছৰ পাহল মানুহ পাহল নাই মানদেন 19 বছৰ মই এটা ফেব্ৰুৱাৰী 20 তাৰিখে 24 বছৰ আৰু কি কালা টেনচন কৰি ফেব্ৰুৱাৰী 20 তাৰিখে মাৰ দিয়া কালা তো মাৰো কলে 20 তাৰিখে কত বাৰ্থডে কেলা পইচা 1000 কালে হে 1000 টকা পইচা মই কালা দুহপ্তাহ মই ঘৰ চলিব ক কালা মই কা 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 কি দিয়া 20 তাৰিখে বাৰ্থডে ইয়া কা ইয়া তো বাৰ্থডে নামাৰ নেকি আমাক সব মই দে এতিয়া দি দে থাকিম দে দে কেলে তই ঘৰ পইচা দিলি আমি জানো ফটো দেখি দিছে গৰ পইচা দিলি মুলকে কই ও বো বো কই বলে আইয়া দীর্ঘা করুন না দীর্ঘা মান নাই তা বাদ দে বলে কব মা কালা মনে মনে থইব লাগ মোট কাল হন ভূত আছে না কালা ভূত মোট খাই দে এটা এটা কর আজি অল্প আজি ভিডিও আপলোড হব না আমা আজি অল্প অল্প কই দিবি মন হয় কোন হয় না বাদ দে বলে এদিনে কালা এখানে পয়সা আমি বিহুলা গুদার জং গুটে গোখিয়া লাগ মোট খাওলে ইন সেম গে ওয়ানছে পখনা কুনি ভয় মরা খাবো রে আমার খুললে বহুত পয়সা পাবো দিন ভাগ না চলে কম হবে মাটি আছে ঘৰ বেদি বিক কৰি আমাৰ ঘৰ বেদি বিক কৰি পথাৰ যোনখিনি বন্ধ দিয়া মাটি গোটেইখিনি বিক কৰি লাইচেঞ্চ এখন আহে নে নাই সেইটো বনাবলৈ চাই লোৱাত এতিয়া নিউজ এটা খুলি গলে কেমেৰামেন আছে কথা কোৱা কোনে কথা কোৱা মান নাই ক'বা আহিলি ক'বা ন ৰীল বনোৱা ল'ৰা লগ পালো আমি হাইত যাব বাইকত যাব ফাৰ্ষ্ট কৈ যাগে নামিব ন পিছফালে ভৰিটো গৈ মুখত একগো পিক কৰি যাব লাগে হেত পৰিবগে লাগিব মানে হিৰো এতিয়া মোচন দেখা নাই
ini hanya pagi tu. Ayo lo kuske ya. Bahkan tu mana? Just tu ni aku kuske. Kuske ya. Ding ding ta na ta na ding ding ta na ta na ding ding. Yo hero hero konsa masih mana? Oh, itu kenapa sih sama? Ini aku lepas lewat. Lo ini dunia ke. Olop dulu ya. Ini aku lepas lewat. Ini mau apa? Hah? Lo olop kar olop file. Mana besi kau nih mana? Olop buku su file mila. Olop dulu ya. Konsa dia? Aku dunia ke. Nah, apa kena kui perham pis pala ba? Yore. Ting ting ta na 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 ding ding ta na ta na ding ding. Kos kena. Hello, namaskar. Welcome to my Tukha Padam channel. हाँ, तुम्हारे channel हाँ. Photo Amen. Photo Amen channel. अजी मैं entertainment रा कोई लो. कोई लो ना कोई. पड़ीम.